চৰ বিত্তীয় সংকটত পৰিছে অসম চৰকাৰ অসম চৰকাৰে এতিয়া যিবিলাক বিভাগত তেওঁলোকৰ মানে চৰকাৰী পইচা জমা আছিল সকলোবিলাক ঘূৰাই বিচাৰিছে মই অসমৰ ৰাইজৰ জ্ঞাতাৰ্থে এটা ক'ব বিচাৰিছো গাঁৱে গাঁৱে অলিয়ে গলিয়ে এতিয়া মই দেখিছো আমাৰ এইফালেও ভাল ভাল মানুহেও বিজেপিৰ সদস্যতা ল'বলৈ গৈছে কিয় তেওঁলোকক প্ৰলোভন দিয়া হৈছে যে আঁচনি দিব ঘৰে ঘৰে পইচা সোমাব তেওঁলোকে চৰকাৰী আঁচনি পাব এই প্ৰলোভন কৰি ধাৰৰ ওপৰত গোটেই অসমখনক এনেকুৱা এটা পৰিস্থিতিলৈ লৈ গৈছে আৰু মানুহেও আমাৰ মই বিশেষকৈ মাতৃ সমাজৰ কথাই কৈছোঁ মাতৃ সমাজেও এই যে ধাৰ হৈছে গোটেই কক বকাই থাকিবলগীয়া এটা অৱস্থা হৈছে অসমখন যে আজিৰ তাৰিখত চিৰিংলংকাৰ নিচিনা এটা অৱস্থালৈ গুচি যাবলগীয়া অৱস্থা হৈছে এই কথাটো অসমৰ মাতৃ সমাজেও বোধগম্য হোৱা নাই আজিৰ তাৰিখত বিজেপিৰ যিটো মেম্বাৰশ্বিপ হৈছে মেম্বাৰশ্বিপটোত বিজেপিক বেয়া পোৱা মানুহেও মেম্বাৰশ্বিপ লৈছে কাৰণটো কি কিবা পাব কিবা পোৱাৰ যিটো প্ৰলোভন মই মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক কৈছো যে স্বাধীনতাৰ পিছত ইমান ধৰুৱা মুখ্যমন্ত্ৰী অসমৰ ৰাইজক ইমান ধাৰত পোট খোৱা মুখ্যমন্ত্ৰী মই কিন্তু পঢ়িবলৈও পোৱা নাই শুনিবলৈও পোৱা নাই দেখাও নাই ব্যৰ্থ হৈছে ইয়াৰ পৰা হাৰিয়ানাত গৈ আপুনি কৈছে পাঁচশ টকাত গেছৰ চিলিণ্ডাৰ দিব ইমান মিছা ইয়াৰ পৰা আপুনি ঝাৰখণ্ডত গৈ কৈছে এন আৰ চি আহিব বাংলাদেশী এন আৰ চি অহাৰ পিছত চব ঘূৰাই দিব ইমান বাকী ফাকি মিছা পলোভনেৰে সময় নষ্ট কৰি অসমৰ ৰাইজক যে একদম বিত্তীয় সংকট অৱস্থা আটাইলৈকে যোৱাকালি খবৰ এটা পালোঁ জে জে এমত যিমানবোৰ আমাৰ থলুৱা ঠিকাদাৰ আছে সকলোকে কামবিলাক য'ত যেনেকৈ আছে তাতে বন্ধ কৰিব দিছে পানীৰ পাইপ লগালে বনাই থোৱা ৰাস্তাবিলাক খান্দি খান্দি নষ্ট কৰিলে পানীটো ৰাইজে নাপালেই এতিয়া আধাত কাম বন্ধ কৰি থলুৱা ঠিকাদাৰবিলাক মোৰে চিনাকি কমেও এক দৰ্জন ঠিকাদাৰে কালি মোৰে কপালে হাত দি কৈছে যে বাইদেউ কি যে অৱস্থা হল এতিয়া আমি মানে কেনেকে কি কৰিম ভাবি পোৱা নাই পাণ দোকান দিবলগীয়া এটা অৱস্থা যোৱাকালি আৰু এজন ঠিকাদাৰে মোক ফোন কৰি পেলাই কৈছে যে বাইদেউ কেনেকে চলিম গাড়ীখন লৈ পৰিয়ালটো পূজাত লৈ যোৱাৰ কথা চিন্তা কৰিবলৈ বাধ্য মানে চিন্তা কৰিব নোৱাৰা এটা অৱস্থা হৈছো মোৰ মাতৃ সমাজলৈ বিনৰ্মভাৱে অনুৰোধ ফ্ৰী খোৱাৰ যিটো প্ৰৱণতাত অসম চৰকাৰ ধ গোটেই অসমখনক আজি বিত্তীয় সংকটৰ মই মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক কৈছো হাল এৰি শিয়াল বহুত খেদিলে ৰাজ ধৰ্ম পালন কৰক অসমৰ মানুহক আৰু ধাৰত যাতে পোট খুৱাই থৈ নাযায় তাৰ কাৰণে আহ্বান জনাইছো থলুৱা ঠিকাদাৰক পইচা যিখিনি পাবলগীয়া আছে আদায় দিয়ক এফালে ৰাস্তা গেছৰ নামত খান্দিছে এফালে আপোনালোকে পানী পাইপৰ নামত খান্দিছে পানীও নাই গেছো নাই কিন্তু আপোনালোকে খান্দি খুন্দি আপোনালোকে এই ঠিকাদাৰৰ মানে ক'ৰবাত দুই চাৰি ঠিকাদাৰক লাভৱান্বিত কৰিবৰ কাৰণে অসমখন ধাৰুৱা কৰিছে দুৰ্ভাগ্যজনক কথা সেয়ে মই অসমৰ মাতৃ সমাজক হাত জোৰ কৰি অনুৰোধ জনাইছো ধাৰত ফ্ৰী ল'বলৈ গৈ যুৱ প্ৰজন্মক যাতে আপোনালোকে এটা ধৰুৱা অৱস্থাত আত্মসাঘাতী কৰিবলগীয়া অৱস্থালৈ লৈ নাযায় তাৰ কাৰণে আহান জনাইছো আৰু বিজেপি সদস্যতাৰ নামত যিটো প্ৰলোভন দিয়াৰ আৰম্ভ কৰিছে হিমন্ত বিশ্ব শৰ্মাই খবৰ কাগজবিলাক পঢ়িব হিমন্ত বিশ্ব শৰ্মাই চৰকাৰী বিভাগৰ কথাবিলাক পঢ়ি পেলাই অসমখন আৰু ধাৰত পোট নোযোৱাবৰ কাৰণে মই তেখেতক টানি আহান জনাইছোঁ ধন্যবাদ